পথৰ কাষত এখন সৰু দোকান দি জীৱিকা নিৰ্বাহ কৰা এগৰাকী মহিলা। মই এই দোকানখন কৰি আজি 2001তে মোৰ হাজবেণ্ড মৰি গৈছে। তাৰ 2001ৰ পৰা মই সংগ্ৰাম কৰি কৰি মই ছোৱালী লোক ঘৰ চাকৰ থাকি নিজে দোকান কৰি মই ছোৱালীজনী পঢ়োৱা নামত দান লগাই দিছো। হঠাৎ তেওঁৰ সন্মুখত ৰ'ল আৰক্ষী প্ৰশাসনৰ এটা দল। মাইক জোকে প্ৰশাসনৰ ঘোষণা, এনাউন্সমেণ্ট আছে, শ্ৰী আৰক্ষী দাস মৌজা পানবাৰী, আপুনি এয়াৰফৰ্চৰ চহৰৰ সমীপত দোকান এখন দিছে আৰু সেই দোকানখন ৰোড চাইড ৰিজাৰ্ভ লেণ্ডৰ আণ্ডাৰত আহিছে। আপোনাক আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন আণ্ডাৰ ছেকশ্যন 18-2ৰ আণ্ডাৰত এভিকশ্যন ন'টিচ দিয়া হৈছিলে আৰু ইণ্ডিয়ান এয়াৰফৰ্চৰ পৰা মন দি শুনি ৰৈছে পথৰ কাষত অস্থায়ী দোকান দি থকা এইগৰাকী মহিলাই। গতিকে মই আপোনাক অনুৰোধ জনাইছোঁ, আপুনি যাতে জেগাডোখৰ এতিয়া এৰি দিয়ে। মহিলাগৰাকীক উদ্দেশ্যে আৰক্ষী প্ৰশাসনৰ দলটোৰ এই বৃহৎ উচ্ছেদ অভিযানৰ কাৰবাৰ, কিন্তু ঘোষণা দি থকাৰ পৰতো মহিলাগৰাকী নিৰ্বিকাৰ। আৰু তাৰ পাছত আমি আমি কৰিম আৰু আমাৰ ওচৰত লেডি কনষ্টেবল আছে, পুলিচ বিষয়াসকল আছে, তেওঁলোকে আমাৰ এক্সিকিউচন কৰিব, বাকী যিখিনি ফৰ্চ আছে তেওঁলোকে ফেৰি থিয় হৈ থাকিব। কিন্তু হঠাৎ পৰিৱৰ্তন হ'ল দৃশ্যপটৰ, আৰক্ষীয়ে চলালে উচ্ছেদ। ৰাজপথত শিয়ালি জিয়ালি হৈ চিঞৰি চিঞৰি কান্দিলে মহিলাগৰাকীয়ে। হাতত আছে তেওঁৰ 300 টকা, দোকানখন নহলে খাব কি কৰি? আজি হাতত 300 টকা আছে, মই তাৰে কিবা বস্তু আনি পিনে মই কিবা কৰি আকৌ গললে খাদ্যটো মই গোটাই আছো। আৰু মই ছোৱালী চাই মই তাইক সন্মানৰ খাদ্যত মই বেলেগত পঠিয়াব মই আৰু। উচ্ছেদত বাধা দিয়া দেখি মহিলা আৰক্ষীয়ে আবদ্ধ কৰি ৰাখিলে মহিলাগৰাকী। মহিলাগৰাকীয়ে কান্দি কান্দি আৰক্ষীক ক'লে, মোক গুলিয়াই মাৰ। কাষতে মাকক খাবতি জীয়েকেও উজাৰিলে খু। বুধবাৰে সোণাপুৰত চলিছিল উচ্ছেদ অভিযান। এই অভিযানৰ সময়তে দেখা গ'ল এই উত্তপ্ত আৰু করুণ পৰিস্থিতি। এই পথত বৰ্তমান এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে, দেখুৱাই আছো পৰিৱেশ। এগৰাকী মহিলাই প্ৰায় 14 বছৰ ইয়াতে এখন ব্যৱসায় অস্থায়ীভাৱে ব্যৱসায় প্ৰতিষ্ঠান কৰি চলি থকা বুলি জানিবলৈ পৰা গৈছে। এয়াৰফৰ্চৰ ফালৰ পৰা ভালেকেইবাৰ চিভিল এডমিশ্যন জনোৱা হৈছিলে কি এটা ছিকিউৰিটি ইছ্যু এটা আছে। তাৰপাছত আমি তেখেতক বহুতকেইবাৰ জনাইছিলোঁ। সোণাপুৰ ৰাজচক্ৰ বিষয়া তথা দণ্ডাধীশৰ নিৰ্দেশত অস্থায়ী দোকানখন উচ্ছেদ কৰিবলৈ লওঁতেই সৃষ্টি হ'ল এই উত্তেজনাময় পৰিস্থিতি। খাটি খোৱা স্বামীহীনা মহিলাগৰাকীৰ বাবে এই দোকানখনেই আছিল জীয়াই থকাৰ সম্বল, অথচ বেদখলক প্ৰশ্ৰয় দিব নোৱাৰে প্ৰশাসনেও। সোণাপুৰৰ এই ছবিখনে উদঙাই গ'ল অসহায় সমাজৰ কৰুণ ছবি। আৰু মই ছোৱালী চাই মই তাইক সন্মানৰ খাদ্যত মই বেলেগত পঠিয়াব মই আৰু আৰু মই উঠিলে কাইলৈ মোক কোনে দিছে মোক কোনে দিছে মই উঠি দিম।
যোৰহাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট।